Hello, বন্ধুসকল আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছো আজিৰ ভিডিঅটোৰ বন্ধুসকল আজিৰ ভিডিঅটোত আমি অসমত শিক্ষকৰ চাকৰিত বহিব নোৱাৰিব বা শিক্ষকৰ চাকৰি পাবলৈ হলে টেট কোৱালিফাই কৰিব লাগিব আৰু তেনেকুৱা ধৰণৰ চাকৰি পাবলৈ সক্ষম নহব বৰ্তমান যিখিনি প্ৰাৰ্থীয়ে 2021 চনত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী এক্সামিনেশ্যন কোৱালিফাই কৰিলে বা পাছ কৰিলে তেখেতসকলে এই পৰীক্ষাত বহিব নোৱাৰিব বা চাকৰি পাবলৈ সক্ষম নহব এজন শিক্ষক হিচাপে এইখিনি কথাৰ ওপৰত আজিৰ ভিডিঅটো আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰা হ'ব চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্রাইব কৰি ৰাখিব কাষত থকা বেল আইকনটো অল অপচনত ৰাখি দিব আহক মূল কথালৈ আগবাঢ়ি যাম মূল কথাটো হ'ল যে অসমত কোভিড পৰিস্থিতিৰ বাবে অসমৰ যি HSLC আৰু HS ফাইনেল এক্সামিনেশ্যন ইতিমধ্যে কেনচেল কৰি দিয়া হৈছে আৰু এইখিনি ছাত্ৰ ছাত্ৰীক কেনেদৰে প্ৰমোশ্যন কৰাই দিয়া হ'ব তাৰো ফৰ্মুলা এটা যুগুত কৰা হৈছে আৰু যদি সেই ফৰ্মুলাত কোনোবা প্ৰাৰ্থীয়ে মানে সন্তুষ্ট নহয় মাৰ্কিং ছিষ্টেমত নতুনকৈ পৰীক্ষা দিয়াৰ বাবেও ব্যৱস্থা কৰিছে অসম চৰকাৰে এইবাৰ কথা হ'ল যে যিখিনি প্ৰাৰ্থীয়ে এই ফৰ্মুলা অনুযায়ী ইভালুৱেশ্যন কৰা হ'ব বা মূল্যায়ন কৰা হ'ব যি অসম চৰকাৰৰ বা শিক্ষা বিভাগৰ যি ফৰ্মুলা এই ফৰ্মুলা অনুযায়ী যিখিনি প্ৰাৰ্থীক উত্তীৰ্ণ কৰোৱাই দিয়া হ'ব এই ফৰ্মুলা মাৰ্কশ্বীট যিটো আছে এই মাৰ্কশ্বীটেৰে কোনো শিক্ষকৰ চাকৰি পাবলৈ সক্ষম নহ'ব এইবাৰ কথা হ'ল যে আমি সকলোৱে জানো যে টেট কোৱালিফাই কৰিবলৈ হ'লে বা এজন শিক্ষকৰ চাকৰি পাবলৈ হ'লে নিশ্চয় প্ৰাৰ্থীজন টেট কোৱালিফাই কৰিব লাগিব আৰু টেট কোৱালিফাই কৰাৰ পিছত তেখেতৰ যিখিনি কোৱালিফিকেশ্যন বা একাডেমিক যিখিনি মাৰ্ক সেইখিনিৰ ওপৰত হিচাপ নিকাচ কৰি তেখেতক মানে চাকৰিৰ কাৰণে ছেলেক্টেড কৰা হ'ব তো এইবাৰ কথা হ'ল যে টেট কোৱালিফাই যদি আপুনি কৰে এজন শিক্ষকৰ চাকৰি পাব বিচাৰে তেতিয়াহ'লে নিশ্চয়কৈ একাডেমিক কোৱালিফিকেশ্যনৰ যিখিনি মাৰ্ক আছে সেইখিনি আপোনাৰ মানে কাউণ্টিং কৰা হ'ব যিখিনি ধৰা হ'ব লয়াৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত HS ফাইনেল এক্সামৰ যিটো মাৰ্কশ্বীট সেইখিনিৰ মাৰ্ক ধৰা হ'ব তাৰপিছত আহিল আপোনাৰ প্ৰফেচনেল কোৱালিফিকেশ্যনৰ মাৰ্কৰ যিটো পাৰ্চেণ্টেজ আছে সেইটো ধৰা হ'ব আৰু ইয়াৰ উপৰিও আপোনাৰ যিটো টেট কোৱালিফাই কৰিলে তাতে কিমান পাৰ্চেণ্টেজ পাইছে আপুনি সেইখিনিৰ মাৰ্ক যোগ কৰি আপোনাক ছেলেক্টেড কৰা হ'ব LP বা লয়াৰ প্ৰাইমেৰীৰ শিক্ষক হিচাপে আৰু যদি আপাৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত যায় ঠিক তেনেদৰে আপোনাৰ হায়াৰ ছেকেণ্ডাৰীৰ যিটো পাৰ্চেণ্টেজ তাৰ উপৰিও আছে প্ৰফেচনেল কোৱালিফিকেশ্যনৰ যিটো পাৰ্চেণ্টেজ ইয়াৰ উপৰিও আপোনাৰ গ্ৰেজুৱেশ্যনৰ যিটো পাৰ্চেণ্টেজ তাৰ লগত থাকিব টেট কোৱালিফাই কৰা আপোনাৰ যিটো পাৰ্চেণ্টেজ সেইখিনি কাউণ্টিং কৰাৰ পিছত আপুনি শিক্ষকৰ ছেলেক্টেড যিটো প্ৰচেছ এই প্ৰচেছত এই মাৰ্কখিনিৰ ওপৰত ভিত্তি কৰি আপোনাক কোৱালিফাই কৰা হ'ব এইবাৰ কথা হ'ল ইয়াত মানে এটা কথা মই লিখিছোঁ থাম্বনেইলত যে HSLC পাছ কৰা প্ৰাৰ্থীসকলৰ বাবে ভাল খবৰ আচলতে ভাল খবৰটো কি যে যিখিনি কৈ আছে আমাৰ মাননীয় শিক্ষামন্ত্ৰী তথা মুখ্যমন্ত্ৰী মহোদয়ে যে এই বছৰত HSLC আৰু HS যিটো ইভালুৱেশ্যন কৰা মাৰ্কশ্বীট সেই মাৰ্কশ্বীটটো টেট এক্সামৰ ক্ষেত্ৰত বা টেট টিচাৰ হোৱাৰ ক্ষেত্ৰত এইখিনি কাৰ্যকৰী নহ'ব কাৰণ দেখা গ'ল যে HSLCৰ যিটো মাৰ্ক সেই মাৰ্কটো শিক্ষকৰ যিটো বাছনি পৰীক্ষা বা শিক্ষকৰ যিটো বাছনি প্ৰচেছ সেই প্ৰচেছত HSLCৰ যিটো মাৰ্ক সেই মাৰ্কখিনি কেতিয়াও সংলগ্ন কৰা নহয় বা এইটো কোনো ফেক্টৰ নহয় তো এইবাৰ প্ৰতিজন প্ৰাৰ্থীয়ে ভাল এটা নম্বৰ পাব বুলি এটা পূৰ্বাভাস পোৱা গৈছে আৰু বিভিন্ন সূত্ৰে গম পোৱা গৈছে যে এইবাৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে ভাল এটা পাৰ্চেণ্ট পাই ভাল এটা মাৰ্কশ্বীট পাবলৈ সক্ষম হ'ব বন্ধুসকল হায়াৰ ছেকেণ্ডাৰীৰ প্ৰাৰ্থীসকলৰ বাবে এইটো এটা নিশ্চয়কৈ বেয়া খবৰ হ'ব যে যদি কোনো প্ৰাৰ্থীয়ে পৰৱৰ্তী সময়ত শিক্ষকৰ চাকৰি কৰিব বিচাৰে তেখেতসকলৰ এই মাৰ্কশ্বীটটো মানে গ্ৰহণযোগ্য নহ'ব যাৰ বাবে যি স্পেচিয়েল HS এক্সাম পতা হ'ব সেই এক্সামৰ কাৰণে ছাত্ৰ ছাত্ৰীসকল প্ৰিপেয়াৰ হ'বলৈ মই এই ভিডিঅ'ৰ জৰিয়তে তোমালোকক জনাব বিচাৰিম আৰু এটা কথা হ'ল যে HSLCৰ যিখিনি প্ৰাৰ্থী আছে অৰ্থাৎ মেট্ৰিক যিখিনিয়ে কোৱালিফাই কৰিব তেখেতসকলৰ পৰীক্ষাত নবহিলেও কোনো কথা নাই কাৰণ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে বাকী সকলোখিনি অসম চৰকাৰৰ চাকৰিত এই চাৰ্টিফিকেটটো মানে গ্ৰহণযোগ্য হ'ব বা এই মাৰ্কশ্বীটটো গ্ৰহণযোগ্য হ'ব অকল শিক্ষকৰ যোগ্যতাৰ কাৰণে এইটো গ্ৰহণযোগ্য নহ'ব কাৰণ হিচাপমতে দেখা যায় যে মেট্ৰিকৰ যিটো মাৰ্কশ্বীট এইটো কোনো শিক্ষকৰ যোগ্যতা পৰীক্ষাৰ কাৰণে কাৰ্যকৰী নহয় বা এই মাৰ্কখিনি কেতিয়াও কাউণ্টিং কৰা নহয় যাৰ বাবে HSLCৰ
যিখিনি ছাত্রছাত্রী আছে তেখেতসকলৰ বাবে নিশ্চয়কৈ এইটো ভাল খবৰ হ'ব গৈ আছে। অকল আজিৰ ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি তুলি ধৰাৰ চেষ্টা কৰা হ'ল। ভাল পালে নিশ্চয় এটি লাইক কৰি দিব আৰু যিমান পাৰে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব। আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। শেষত সুস্থ থাকক, সবল থাকক, সদায় এডুকেটো প্লাছৰ লগত জড়িত হৈ থাকক। ধন্যবাদ, জয় হিন্দ।